হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকক স্বাগতম জনাইছোঁ আছাম টেক ফাইভ চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম পি এম কিষাণ যোজনাৰ জৰিয়তে কৃষকসকলে যিটো কে চি চি লোন পাই আছে 1,60,000 বা 2,00,000 টকাকৈ, সেই বিষয়ে আলোচনা কৰিম। যোৱা কেইদিনমানত মই এই বিষয় লৈ কেইটামান ভিডিঅ' আপলোড কৰিছোঁ আৰু তাতে কিছুমান কমন প্ৰশ্ন আহিছে। সেইকেইটা হ'ল যে তেওঁলোকে কৈছে যে বেংকত যোৱাৰ পিছত হেনো বেংকৰ মানুহে ৰেছপন্স নকৰে, বা বেংকৰ মানুহে কয় যে তেওঁলোকৰ হাতত হেনো এনেকুৱা কোনো ধৰণৰ ইনফৰ্মেশ্যন অহা নাই যে পি এম কিষাণ যোজনাৰ জৰিয়তে কৃষকসকলে কে চি চি লোন লাভ কৰিব। তো তেওঁলোকে যদি এনেকৈ কয় তেনেহ'লে আপুনি কি ব্যৱস্থা কৰিব লাগিব, বা আপুনি কেনেকৈ কামখিনি কৰিলে আপোনাৰ কামটো সম্পূৰ্ণ হ'ব বা আপুনি এটা লোন ল'ব পাৰিব। তো ফ্ৰেণ্ডসকল, আপোনালোকে জাষ্ট একো কৰিব নালাগে, মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আপোনালোকে জাষ্ট ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহে আপোনালোকে ভালকৈ কথাখিনি বুজি পাব। মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম আৰু আপোনালোকে 100% ইয়াৰ পৰা উপকৃত হ'ব। আৰু ইয়াতে এটা কথা মন কৰিব যে আপুনি বেংকত যোৱাৰ পিছত হয়তো আপোনাক ৰেছপন্স কৰিব নাপাৰেও, তো আপুনি ইয়াৰ যিটো বিষয়বস্তু আপুনি এইখিনি লৈ যাব লাগিব আৰু আপোনালোকে বেংকৰ মানুহক দেখুৱাব লাগিব, তেতিয়াহে আপুনি 100% আপোনাৰ কামটো হ'ব। তো ফ্ৰেণ্ডসকল, বেছি কথা নাপাতি আপোনালোকে কি কৰিব, আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে জাষ্ট কি কৰিব, sbi.co.in বুলি লিখি আপোনালোকে চাৰ্চ কৰিব। যেতিয়া আপোনালোকে চাৰ্চ কৰিব, চাৰ্চ কৰাৰ লগে লগে চাওক ইয়াতে এছ বি আইৰ যিটো অফিচিয়েল ৱেবছাইট সেইটো আপোনালোকৰ সন্মুখত খোল খাই যাব। তো এতিয়া কথা হ'ল, যদি এই যিটো নটিফিকেশ্যন এইটো যদি সঁচাকৈয়ে অহা নাই, তেনেহ'লে কিন্তু এছ বি আইৰ অফিচিয়েল ৱেবছাইটটো এই নটিফিকেশ্যন শ্ব' নকৰিব। তো মই আপোনালোকক দেখুৱাই আছোঁ, ইয়াতে এছ বি আইৰ যিটো অফিচিয়েল ৱেবছাইট আছে ইয়াতেও শ্ব' কৰিছে, লগতে ইয়াতে যিটো ফৰ্ম, সেই ফৰ্মটো ইয়াতে দিয়া হৈছে। আপোনালোকে সেই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগিব সকলোখিনি মই আপোনালোকক দেখুৱাই দিম। তো ইয়াতে অহাৰ লগে লগে আপোনালোকে জাষ্ট যিটো চাৰ্চ অপশ্যন পাইছে, এই চাৰ্চ অপশ্যনত আপোনালোকে লিখিব কে চি চি বুলি লিখি আপোনালোকে এইফালে চাৰ্চত ক্লিক কৰি দিব। জাষ্ট যেতিয়া চাৰ্চত ক্লিক কৰিব, আপোনালোকৰ সন্মুখত এনেকুৱাকৈ মানে দুটা অপশ্যন আহিব। ইয়াতে চাওক কিষাণ ক্ৰেডিট কাৰ্ড, প্ৰথম যিটো আছে কিষাণ ক্ৰেডিট কাৰ্ড, তাৰপিছত আছে গ্ৰুপ লোন। তো আপোনালোকে এইটো ছাইডত যিটো এৰোৰ চিক্ৰ দেখিবলৈ পাইছে ইয়াতে এবাৰ ক্লিক কৰি দিব। অ'কে, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মুখত এনেকুৱাকৈ আহি যাব, ইয়াতে চাওক কিষাণ ক্ৰেডিট কাৰ্ড। তো ইয়াৰ যিকোনো ফিউচাৰ আৰু বেনিফিট, কি কিষাণ ক্ৰেডিট কাৰ্ডৰ ফিউচাৰ আৰু বেনিফিট ইয়াতে সকলোখিনি দিয়া হৈছে। কি কি ফিউচাৰ মানে সুবিধা পাব কৃষকসকলে, কিমান টকা ইণ্টাৰেষ্ট দিব লাগিব, এটা এটিএমৰ ফ্ৰী পাব, তো সকলোখিনি ডিটেইলছ কিন্তু ইয়াতে আপোনালোকক দিয়া হৈছে। তাৰপিছত ইয়াতে চাওক ইলিজিবিলিটি কি, ইলিজিবিলিটি ইয়াতে যদি আপুনি এপ্লাই কৰিব বিচাৰে আপোনাৰ তেনেহ'লে ইলিজিবিলিটি কি লাগিব, ইলিজিবিলিটিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব, আপোনালোকে চাই ল'ব। তাৰপিছত ইয়াতে চাওক ডকুমেণ্ট ৰিকোৱাৰ্ড, তো ডকুমেণ্ট ৰিকোৱাৰ্ডত যেতিয়া আপোনালোকে কি ক্লিক কৰিব, আপোনাক কি কি ডকুমেণ্টছ লাগিব চাওক ইয়াতে ডকুমেণ্টছৰ প্ৰথম হ'ল ফৰ্মটোতো আপোনালোকে ফিল আপ কৰিব লাগিব। তাৰপিছত আছে আপোনাৰ আইডেণ্টি প্ৰুফ, আইডেণ্টি প্ৰুফৰ ভিতৰত আপোনাৰ ভোটাৰ আই ডি কাৰ্ড বা পান কাৰ্ড বা পাছপৰ্ট, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ বা ইত্যাদি। তাৰপিছত আছে এড্ৰেছ প্ৰুফ, এড্ৰেছ প্ৰুফ আপোনাৰ পেন, ভোটাৰ আই ডি, পাছপৰ্ট, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, এইবোৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। তো ইয়াতে কিন্তু আপোনাৰ অন্য কোনো ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন নাই, জাষ্ট আপোনালোকে ভোটাৰ কাৰ্ড, পেন কাৰ্ড হ'লেই হৈ যাব, অন্য কোনো ধৰণৰ নাই আৰু আপোনালোকে ফৰ্মটো ফিল আপ কৰিব লাগিব। তো ফ্ৰেণ্ডসকল, তো এতিয়া মূল কথাটো হ'ল যে এই যিটো সুবিধা, এই সুবিধাটো যদি সঁচাকৈয়ে অহা নাই, তেনেহ'লে এছ বি আইৰ যিটো অফিচিয়েল ৱেবছাইটত ইয়াত কেনেকৈ আহিল। তো ইয়াতে চাওক ফৰ্ম, এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ইয়াতে যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফৰ্মটো কিন্তু ডাউনলোডিং হৈ যাব। তো চব ফ্ৰেণ্ডসকল, আপোনালোকক মই ফৰ্মটো দেখুৱাইছোঁ, এনেকুৱাকৈ ফৰ্মটো আহি যাব। আৰু ইয়াতে এই ফৰ্মটোত কিন্তু স্পষ্টকৈ লিখা আছে লোন এপ্লিকেশ্যন ফৰ্ম ফৰ এগ্ৰিকালচাৰ ক্ৰেডিট ফৰ পি এম কিষাণ বেনিফিচিয়াৰ। তো ইয়াতে স্পষ্টকৈ দিয়া হৈছে যে যিসকল পি এম কিষাণ যোজনাৰ জৰিয়তে টকা লাভ কৰিছিল, সেইসকল কৃষকে কিন্তু ইয়াতে জাষ্ট আবেদন কৰিব পাৰিব, অন্য কৃষকসকলে ইয়াতে আবেদন কৰিব নোৱাৰে। তো ইয়াৰ পিছতো যদি বেংকৰ কৰ্মকৰ্তাসকলে কয় যে তেওঁলোকৰ হাতত কোনো ধৰণৰ নটিফিকেশ্যন নাই, তেনেহ'লে কিন্তু ক'বলৈ কোনো ধৰণৰ ভাষা নাই। তো আপোনালোকে যদি ল'ব বিচাৰে, তেনেহ'লে আপোনালোকে এনেকৈ যায় তেওঁলোকক এই ৱেবছাইটটোত যায় আপোনালোকে দেখুৱাই দিব যে সঁচাকৈয়ে মানে এই নটিফিকেশ্যনটো আহিছে নে নাই। তেওঁলোকে আপোনালোকৰ লগত 100% গাদ্দাৰী কৰি আছে, তেওঁলোকে গ্ৰাহকক যিমানখিনি গুৰুত্ব দিব লাগিছিল সিমানখিনি গুৰুত্ব দিয়া নাই, বা আপোনাৰ কথাখিনি ৰেছপন্স কৰা নাই। তো ফ্ৰেণ্ডসকল, এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগিব এইটো কিন্তু অতি সহজ। আপোনালোকে যদি এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগে সেই বিষয়ে জানিব বিচাৰে, মই এই ভিডিঅ'টো নকওঁ, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। অন্যথা আপোনালোকে ওপৰত এতিয়া ভিডিঅ' আহিব, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই ল'ব পাৰিব, অন্যথা ওপৰত থকা আইবটনত ক্লিক কৰিও কিন্তু ভিডিঅ'টো চাব পাৰিব। অতি সহজতে মই আপোনালোকক দেখুৱাই দিছোঁ ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগে। তো ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ' জাষ্ট যাব। তো ফ্ৰেণ্ডসকল,
আশা করব আপনাদের নিশ্চয় বুঝি পাইছে, আর বুঝি পড়ার কোনো ধরনের অসুবিধা হলে নিশ্চয় কমেন্টে জানাব পারে। আর ফ্রেন্ডসকল আজির ভিডিও জাস্ট ইমানে, আগলে নতুন নতুন ভিডিও পাই থাকবে চ্যানেলটি সাবস্ক্রাইব করে রাখব। তো ফ্রেন্ডসকল ভিডিও ভালো লাগলে লাইক করবলে পাই না যাব। তো ফ্রেন্ডসকল আজিলে ইমানে, বাই বাই।